যিহেতু নেকি ব্ৰাহ্মণ সম্প্ৰদায়ৰ লোক আছিলে, তেখেতে ইমান সুন্দৰ খাহী মাংসৰে আমাক ৰুটি খুৱাইছে, ৰাতি 2 বজাত মিটিং হৈ আছে। তাৰপিছতে তেখেতে বক্তব্য ৰাখিলে বুদ্ধেশ্বৰ বুঢ়াগোহাঁই, এই ব্ৰাহ্মণে খালে আমাক খাই দিলে খাই দিলে খাই দিলে কৈছে, একদম চিঞৰিছে। এতিয়া মই আৰু ভূপেন গোহাঁইদেৱ এতিয়া তেখেত ঢুকালে, তেখেত আৰু আমাৰ মাজত নাই। তেখেতে কৈছে, মই প্ৰথম ক'লো আপুনি এই কোৱাইদেউ আপুনি কি কৈছে এইবিলাক, এইবিলাক ক'লেতো আপুনি কাৰ ঘৰত ভাত খাইছে আৰু এই কথা আপোনাৰ মুখত শোভা নাপায়। মই তেখেতক ক'লোঁ, তেখেতে গাখীৰত গোবৰ হ'ল, আজি এই কথাটো ক'বলৈ লগা এইকাৰণে পৰিছে, তেখেতে তাৰ উত্তৰটো কি যে গাখীৰত গোবৰ হ'ল আৰু আমাক গালি পাৰিছে। ভূপেন গোহাঁইদেৱ গোহাঁইদেৱ মানে কিয় নক'লে যে এই ঘৰ বামুণৰ ঘৰ, যে আপোনাক ক'ব লাগিছে নি, আপোনাৰ এজন শিক্ষিত মানুহ ক'ত কেনেকৈ কথা ক'ব লাগে আপুনি নেজানে নেকি, যে প্ৰথম আপুনি চাওক তেনেকুৱাৰ পৰা দেখি আহিছোঁ দেই মই এই কথাবিলাক, মই এইকাৰণেই কৈছোঁ মানুহৰ মনবিলাক কেনেকুৱা আছিলে, তাৰ পৰা কেনেকৈ ওলাই আহিব লাগে, এইবিলাক চুক্তি কৰিবলৈ ওলালে, তেতিয়া মুইভা ইচাকচু ইহঁতে 1979 ইহঁতে বৰ্মদেশৰ আমাৰ খাপলাং বাবাৰ অধীনলৈ গুচি গ'ল, চেপ কাষ্টডি। এইদৰে হ'ল তেখেত দুইজনকে হাউচ ৰেষ্ট কৰিছিলে NNCA, তাৰপৰা খাপলাং বাবাই মোকলাই আনিলে দুইজনক, তাৰমানে NNCA যাতে মাৰিব নোৱাৰে, খাপলাং বাবাই মোৰ মাটিত তহঁতে মাৰিব নোৱাৰে আৰু দুইজনকে ৰিলিজ কৰিব লাগিব, তহঁতিটো চাৰেণ্ডাৰ কৰিবি, তহঁতিটো আৰু তেতিয়া NNCA বুলি এটা আছিলে, এইটো বাবাৰ দ্বাৰা নেতৃত্বত আছিলে খাপলাং বাবাৰ দ্বাৰা, আৰু তাৰ পৰা সিহঁতি আহি ইয়াতে নকৰিবি আৰু তহঁতি গুচি যা, ৱেষ্টলৈ গুচি যা আৰু আমাৰ ইয়াত তহঁতি নেমাৰি, আমাৰ দুজন নেতাক দে। এই তেতিয়া তেখেতে এই যে মুইবা চাহাব আৰু ইচাকচুক তেখেতে মানে লৈ আহিলে, তেতিয়াৰ পৰা জন্ম হ'ল 80 NSCN জন্ম হ'ল, তাৰ আগতে আছিলে NNCA আছিল, এই কথাবিলাকো জানিব লাগিব। তাৰপিছতে কি হ'ল, সেই NNCAৰ লগত আমাৰ এজন মানে কি কয় NSCN যেতিয়া হ'ল, তেতিয়া আমাৰ এজন গণ্যমান্য শুনা ডিমাপুৰত আছিলে, তেখেত সকলোৱে জানে যে হেমন্ত ফুকন, আমি মামা বুলি কওঁ, আমাকো খুব মৰম কৰে, তেখেতৰ ঘৰতে থাকোঁ, ভাত পানী খা, মানে আমাৰ যিটো অসমৰ সাহিত্য বা নগা আমাৰ সম্প্ৰদায় নগা আছিলে বাবা বুলি কওঁ, তেখেত অসমৰ সাহিত্য সভাৰ আজীৱন মেম্বাৰ আছিলে, তেখেতৰ কম্পাউণ্ডতে আমি আছিলোঁ, আৰু এই তেখেতৰ যোগেদি আকৌ নতুন এটা পদক্ষেপ লোৱা হ'ল, তেতিয়া NSCNৰ লগত আমাৰ প্ৰত্যক্ষভাৱে হ'ল, কিন্তু NSCN সেই প্ৰত্যক্ষৰ লগত জড়িত, যেতিয়া মই এতিয়া কিন্তু বুদ্ধেশ্বৰ আউট, ভদ্ৰেশ্বৰ বুঢ়াগোহাঁই আউট, তাক আমি তেতিয়া মানে লোৱা নাই, সেই সময়তে আমি এই ট্ৰেণ্ডিঙীয়াৰ লগত যিটো ট্ৰেণ্ডিঙীয়া তেতিয়া এই নামৰূপ গ্ৰুপটো একদম ষ্ট্ৰং মানে, আমি সেই গ্ৰুপটোতে আছোঁ, যেতিয়া জিতেনে ঘূৰি আহিলে তেতিয়াৰ পৰা জিতেনে আছিলে লাষ্ট, আৰু অৰবিন্দ ৰাজখোৱা প্ৰথম অৱস্থাতে সি গুচি গ'ল, পুনাকৰ কৃষ্ণগুৰু মানে ধৰ্মত দীক্ষা ল'লে আৰু, দীক্ষা লৈ বা অকল কৃষ্ণৰ নাম কৈ তেখেত ঘূৰি ফুৰিছিলে তেতিয়া, এনে আমাৰ প্ৰতি এটা ভাল আছিলে, ভাল যোগাযোগ আছিলে, আমিও থাকোঁগৈ কেতিয়াবা, সেইখিনি ঠিকে আছিলে, আমি মোৰ মানে সময় বৰ বিশেষ নাই, সেইকাৰণে মই আপোনাৰ পৰা আৰু দুটামান কথা চমুকৈ জানিব খুজিছোঁ। মই এইটো কথা পোনপটীয়াকৈ সুধিছিলোঁ, আপুনি প্ৰথম সহস্ৰ প্ৰশিক্ষণ ক'ত লৈছিল, কেতিয়া লৈছিলে? মই সহস্ৰ প্ৰশিক্ষণ 83 আৰম্ভণিতে লৈছোঁ, 83 আমিয়ে ফাৰ্ষ্ট বেট, মই আমাৰ সেই সময়ৰ মাননীয় আমাৰ সুৰেণ ডিঙীয়া ডাঙৰীয়া, বুদ্ধেশ্বৰ গগৈ আমাৰ সেই সময় CNC আছিলে, পবিত্ৰ গগৈ তেখেত বা তেওঁ ঢুকালে, তাৰপিছতে আছিলে আমাৰ বা পবিত্ৰ সুৰেণ ডিঙীয়াও আছিলে, তাৰপিছতে আমাৰ আলোচনাৰ যি ভাইচ চেয়াৰমেন সন্মানীয় প্ৰদীপ গগৈ ডাঙৰীয়াও আছিলে, আমি টোটেল সম্পূৰ্ণ 6 আছিলোঁ। আমাৰ সেই প্ৰশিক্ষণটো আমাৰ সন্মানীয় মুইভা ডাঙৰীয়াই আমাৰ সন্মুখত ৰাখি দিছিলে, তেখেতৰ সন্মুখত আৰু যিসকল ম্যানমাৰ দিছিলে, ম্যানমাৰ হেডকোৱাৰ্টাৰ দিছিলে, তনু হেডকোৱাৰ্টাৰ দিছিলে, এইটো 83 83 83 83 দিছিলে।